কি চলিছে রাজ্যৰ প্ৰশাসন ব্যৱস্থাত। যোৰহাট জিলাৰ আয়ুক্তৰ বিৰুদ্ধে এদল অধিবক্তাৰ প্ৰচণ্ড ক্ষোভ। এইবাৰ প্ৰশাসনিক ব্যৱস্থাৰ অৰাজকতাৰ বাবে প্ৰতিবাদত নামিল অধিবক্তাৰ দল। যোৰহাট জিলা উকিল সন্থাই যোৰহাট জিলাৰ ৰাজচক্ৰ বিভাগৰ কাৰ্যালয়ৰ কামত লেহেমীয়া গতি হোৱাৰ বাবে সৰ্বসাধাৰণ ৰাইজৰ লগতে অধিবক্তাসকলে দুৰ্ভোগ ভোগাৰ বাবেই প্ৰতিবাদত বহিল। উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে অধিবক্তাৰ দলে। যোৰহাট জিলা উকিল সন্থাৰ সভাপতি হোমেন বৰাই সংবাদ মাধ্যমৰ আগত যোৰহাট জিলা উপায়ুক্ত পুলক মহন্তৰ বিৰুদ্ধেও আক্ৰমণাত্মক হৈ পৰে। সংবাদ মাধ্যমৰ আগত তেওঁ মন্তব্য কৰে যে ৰাইজৰ সুবিধাৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰীৰ পত্নীৰ ব্যক্তিগত কামতহে জিলাখনত থাকে তেওঁ। আনহাতে প্ৰতিবাদৰ পাছত অধিবক্তাসকলে জিলা উপায়ুক্তৰ কাৰ্যালয়ত আয়ুক্তক এক প্ৰকাৰৰ ঘেৰাও কৰে। এবছৰ ডেৰ বছৰ ধৰি যোৰহাট জিলা প্ৰশাসনৰ যি স্থবিৰতা, যি তেওঁলোকৰ অহৰ্মিকা, যি তেওঁলোকৰ লেহেমীয়া গতি কাম কাজ বা যি অনিয়ম, এইবিলাকৰ বিৰুদ্ধে আমি আচলতে এই কৰ্ম ব্যস্ততাৰ মাজত আমি অৱস্থান ধৰ্মঘট কৰিছোঁ আৰু তেওঁলোকক আমি দাবী উপস্থাপন কৰিছোঁ যে তেওঁলোকে যিবিলাক কাম কাজ তেওঁলোকে ৰাইজৰ বাবে কৰিব লাগে, তেওঁলোক পাব্লিক ছাৰ্ভেণ্ট, তেওঁলোকে মানুহক সময় দিব লাগে, মানুহক সময় দিয়া নাই আৰু তেওঁলোকে আচলতে অলপ পঢ়া শুনা হ'ব লাগে। আমি যোৰহাট উকিল সন্থাৰ আজি প্ৰতিবাদ কৰিবলৈ আগবাঢ়ি আহিছোঁ জনসাধাৰণৰ কাৰণে। আমি যি চাৰ্কুল অফিচত আমাৰ বহুতো কনিষ্ঠ অধিবক্তাই এই সৰু সুৰা কামবোৰৰ যোগেদি তেওঁলোকৰ প্ৰফেশ্যন জনসাধাৰণৰ কাৰণে সেৱা আগবঢ়ায়, কিন্তু তেওঁলোকে যিখিনি পৰিস্থিতিৰ সন্মুখীন হয় সেইখিনি বাৰে বাৰে আমাক ছেক্ৰেটেৰী বা আমাৰ প্ৰেচিডেণ্টৰ আগত এইবিলাক অৱগত কৰায়। আমি বাৰম্বাৰ কেইবাবাৰো আমি মেমৰাণ্ডাম দিছোঁ ডিচিক, তেওঁক লগ পাবলৈ আমাক চাৰিবাৰকৈ আমি এটেম্প কৰিবলগীয়া হয়। আমি চাৰিবাৰ পাঁচবাৰমানত তেওঁক লগ কৰিবলৈ সক্ষম হওঁ। আমি কেইবাবাৰো ইতিমধ্যে আমি স্মাৰক দিছোঁ, তেওঁ এতিয়ালৈকে কোনো ক্ষেত্ৰতে আমাক এই ক্ষেত্ৰত আমাক তেওঁ কোনো ক্ষেত্ৰত আগ নবঢ়াৰ কাৰণে আজি আমি এই প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ আগবাঢ়িলোঁ। যোৰহাটৰ পৰা কংকন জ্যোতি শৰ্মাৰ ৰিপৰ্ট, এনিভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন।